সদৌ অসম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা আৰু বড়ো সাহিত্য সভাই অসম চৰকাৰক এখন যৌথ স্মাৰকপত্ৰ প্ৰদান কৰিছিল আৰু সেই স্মাৰকপত্ৰত উল্লেখিত বিষয়সমূহৰ ওচৰত আজি আমি তিনি ঘণ্টা জুৰি বিস্তাৰিতভাৱে আলোচনা কৰোঁ আৰু আলোচনাৰ যিসমূহ বিষয় আছিল এই বিষয়বিলাক প্ৰাদেশিকৰণৰ সমস্যা আৰু অসম চৰকাৰে কেবিনেটে যি শেহতীয়া সিদ্ধান্ত লৈছিল যে তৃতীয় শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ গণিত আৰু বিজ্ঞানৰ পাঠ্যক্ৰম পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব আৰু ইয়াৰ লগে লগে সমান্তৰালভাৱে অসমৰ নিৰ্বাচিত কিছু বিদ্যালয়ত ইংৰাজী মাধ্যমৰো শাখা খোলাৰ কাৰণে আমাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু ইতিমধ্যে আমাৰ যি আদৰ্শ বিদ্যালয়সমূহ চলি আছে আৰু নতুনকৈ প্ৰত্যেকটো সমষ্টিত একোখনকৈ ইংৰাজী মাধ্যমৰ আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰাৰ যি চৰকাৰৰ সিদ্ধান্ত এই বিষয়সমূহৰ ওপৰত বিস্তাৰিতভাৱে আমি আলোচনা কৰোঁ। আলোচনাত এই কথাটো পৰিস্ফুট হয় যে সংগঠনসমূহে অসম সাহিত্য সভা, সদৌ অসম ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা, নিখিল বড়ো ছাত্ৰ সন্থা তেওঁলোকৰ যি ইচ্ছা যে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহৰ গুণগত শিক্ষাৰ মান উন্নত কৰিব লাগে আৰু মাতৃভাষাৰ ওপৰত শিক্ষা ব্যৱস্থাত গুৰুত্বটো থাকিব লাগে এই কথাটোত অসম চৰকাৰ একমত। এই কথাটোতো আমি একমত হৈছোঁ যে ইংৰাজী ভাষাৰ শিক্ষাটো বৰ্তমানৰ পৰিপ্ৰেক্ষিতত ইয়াৰ যথেষ্ট গুৰুত্ব আছে আৰু ইংৰাজী ভাষাটো আমাৰ ছাত্ৰ ছাত্ৰীসকলক সৰুৰে পৰাই ভালকৈ শিকাব লাগে। কিন্তু এইটো শিকাবলৈ যাওঁতে আমি চৰকাৰে আমি দুটা বিষয় ইংৰাজী মাধ্যমত ৰাখিছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে অনুশীলন কৰিব পাৰে। ইয়াত সংগঠনসমূহে দ্বিমত পোষণ কৰিছে, তেওঁলোকে বিকল্প পদ্ধতিৰ কথা কৈছে ইংৰাজী শিকোৱাৰ কাৰণে। গতিকে এই বিষয়টোৰ ওপৰত আমি আলোচনা কৰোঁ আৰু আমি এই মাহৰ ভিতৰত পুনৰবাৰ তেওঁলোকৰ লগত আমি আলোচনাত মিলিত হ'ম। সমান্তৰাল মাধ্যমৰ ক্ষেত্ৰত যিহেতু চৰকাৰখন সকলোৰে প্ৰতি দায়বদ্ধ, আজি নাগৰিকসকলৰ এক বৃহৎ অংশই, তেওঁলোকে চৰকাৰী বিদ্যালয়সমূহতে ইংৰাজী মাধ্যমৰ শিক্ষা তেওঁলোকে লাভ কৰাৰ কাৰণে দাবী উত্থাপন কৰি আহিছে। গতিকে চৰকাৰৰ সিদ্ধান্তটো হ'ল যে অনুৰোধ ভিত্তিক, দাবী ভিত্তিক যিসমূহ অঞ্চলৰ ৰাইজে বা যি বিদ্যালয়ে এটা অতিৰিক্ত ইংৰাজী শাখা বিদ্যালয়ত প্ৰৱৰ্তন কৰিব বিচাৰে সেই বিদ্যালয়সমূহতে আমি ইংৰাজীৰ শাখাটো খুলিম, সকলো বিদ্যালয়ত নহয়। মাতৃভাষাৰ প্ৰতি যিটো গুৰুত্ব থাকিব লাগে আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়ৰ গুণগত মানদণ্ড উন্নত কৰিব লাগে তাৰ কাৰণে আমি একমত। আজি সংগঠনসমূহে মাতৃভাষা মাধ্যমৰ বিদ্যালয়ৰ আন্তঃগাঁথনিৰ অলপ বেয়া অৱস্থাটোৰ কথা উল্লেখ কৰে আৰু এই ক্ষেত্ৰত মই সকলোকে জনাইছোঁ যে যোৱা 15 আগষ্টৰ দিনা মাননীয় মুখ্যমন্ত্ৰীয়ে মাধ্যমিক শিক্ষা খণ্ডত বিদ্যালয়সমূহৰ আন্তঃগাঁথনি খুব উন্নত কৰাৰ কাৰণে 10,000 কোটি টকাৰ এক পেকেজ ঘোষণা কৰিছে। পূৰ্বে আমি অকল 75 বছৰ সম্পূৰ্ণ কৰা বিদ্যালয়সমূহৰ কাৰণে আঁচনি ঘোষণা কৰিছিলোঁ, কিন্তু এতিয়া 75 বছৰ নহয়, স্থাপনাৰ বয়স নিৰ্বিশেষে সকলো মাধ্যমিক বিদ্যালয়ক সামৰি লৈ এই 10,000 কোটি টকাৰ ভিতৰতে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়ন কৰা আৰু মাতৃভাষা মাধ্যমৰ প্ৰত্যেকখন বিদ্যালয়ত যি উন্নত ব্যৱস্থা আছে, ডিজিটেল ডিভাইচখিনিৰ প্ৰয়োজন, স্মাৰ্ট ক্লাছৰুমৰ প্ৰয়োজন, টেলি এডুকেশ্যনৰ প্ৰয়োজন, আমি সেইখিনিও সন্নিৱিষ্ট কৰাৰ কাৰণে চৰকাৰখনে এই 10,000 কোটি টকাৰ সদ্ব্যৱহাৰ চৰকাৰখনে কৰিব। আমি এই মাহটোৰ ভিতৰতে আকৌ এবাৰ আমি আলোচনাত বহিম আৰু দ্বিতীয়বাৰ যেতিয়া আমি আলোচনাত বহিম তেতিয়া এতিয়া মই উল্লেখ কৰা বিষয়সমূহৰ উপৰিও, অৰ্থাৎ গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত নিৰ্বাচিত কিছু বিদ্যালয়ত ওপৰঞ্চি ইংৰাজী শাখা আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰা, এইখিনিৰ উপৰি মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত গুণগত শিক্ষা উন্নীতকৰণ কৰাৰ কাৰণে অসম চৰকাৰে যিখিনি পদক্ষেপ লৈছে সেই পদক্ষেপখিনিৰ বিষয়েও আমি পৰৱৰ্তী আলোচনাত বৈঠকত আমি আলোচনা কৰিম। মোটামুটি আজিৰ আলোচনাৰ এইখিনিয়ে। মই খুব আশাবাদী, আজি আমি যথেষ্ট গভীৰলৈ গৈ কথাখিনি আলোচনা কৰিছোঁ আৰু পৰৱৰ্তী আলোচনাত আমি হয়তো আৰু গভীৰলৈ যাবলৈ সক্ষম হ'ম আৰু অসমৰ ৰাইজক এটা সুস্থ আমি শৈক্ষিক
ব্যৱস্থাপনা আমি দিবৰ কাৰণে সক্ষম হম বুলি আৰু লগতে আমি মাতৃভাষাৰ বিকাশৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰিম বুলি মই আশাবাদী মানে আজি সুৰান্ত হোৱা নাই যে এটা গণিত বিজ্ঞানটো ইংৰাজীত হ'বলৈ নহয় আজি হেতু সক হেতু কেবিনেটৰ সিদ্ধান্ত গতিকে আজিয়ে সুৰান্ত হ'ব লাগে এনেকুৱা কোনো কথা নাই আমি আলোচনাটো কৰিছোঁ আমি তেওঁলোকৰ মতামতখিনি গম পাইছোঁ আমাৰ মতামতখিনিও আমি চৰকাৰৰ দৃষ্টিভংগীখিনিও জনাইছোঁ যথেষ্ট গভীৰত গৈ পেলাই আলোচনা কৰিছোঁ কিন্তু আৰু গভীৰলৈ যোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰোঁ সেইখিনি কাম চলি আছে বি টি চি বি টি আৰৰ চুক্তিমতে বি টি চিৰ ভিতৰত থকা বড়ো অসমীয়া বা আন যিকোনো মাধ্যমৰ সকলো বিদ্যালয়ৰ ক্ষেত্ৰত আৰু বি টি চিৰ বাহিৰত থকা বড়ো মিডিয়াম বিদ্যালয়সমূহৰ ক্ষেত্ৰত প্ৰাদেশিকীকৰণ কৰাৰ এটা 6.3 এটা দফা আছিল আৰু সেই দফাটো ইন প্ৰিন্সিপল ৰূপায়ণ কৰাৰ কাৰণে আমি অসম চৰকাৰে ইতিমধ্যে কমিট কৰিছোঁ কিন্তু ইয়াৰ ক্ৰাইটেৰিয়া কি হ'ব কোনবিলাক বিদ্যালয় কেনেধৰণে নিৰ্বাচন কৰা হ'ব ইয়াৰ কামখিনি চলি আছে খুব সোনকালে এইখিনি আমি সমাপ্তিৰ ফালে যাম আৰু ইয়াত এটা ভাল সিদ্ধান্ত হ'ব চব বিদ্যালয়ত শিক্ষকৰ ফটো থাকিব লাগে এইটো কোনো নতুন সিদ্ধান্ত নহয় এই সিদ্ধান্তটো আগৰ পৰা আছিলে এতিয়া এই বিদ্যালয়ৰ শিক্ষকসকলৰ ফটো থকা ফলকখন প্ৰধান শিক্ষকগৰাকীৰ ৰুমত আছিল বা শিক্ষকৰ কমন ৰুমত আছিল এতিয়া আমাৰ চৰকাৰে কৈছে যে এখন বাহিৰত ডিছপ্লে কৰিব লাগে যাতে সকলোৱে দেখা পায় বিদ্যালয়খনত কোনে কোনে শিক্ষকতা কৰে নহয় তাৰ ঠাইত সেই তাৰ কাৰণে আমি 105 বিদ্যালয় ছিলেক্ট কৰিছিলোঁ তেনেকুৱা পাইছিলোঁ এতিয়া সেইটোৰ ঠাইত আমি সকলো মাধ্যমিক বিদ্যালয়ক সামৰি লৈ পেলাই এই 10,000 কোটি টকাৰ আঁচনিখন ৰূপায়ণ কৰোঁ আপুনি কথাটো কি প্ৰশ্ন কৰিছে মানে সেই আঁচনিটো এতিয়া মডিফাই কৰা হ'ল য'ত প্ৰয়োজন আছে 3 কোটিৰ ঠাইত এতিয়া 5 কোটিও পাব পাৰে 6 কোটিও পাব পাৰে অন নিড বেচিছ গতিকে সেই আঁচনিখনৰ মডিফিকেশ্যন হ'ল 3 কোটিতকৈ 3,000 কোটি মানে কি কয় 100 স্কুলৰ কথাহে আছিল কিন্তু এতিয়া আমি কৈছোঁ যে আমি সকলোখিনি বিদ্যালয়ক সামৰি ল'ম আৰু তাৰ কাৰণে 10,000 কোটি টকাৰ পেকেজ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে হাইকোৰ্টৰ পৰা ক্লিয়াৰেন্স পোৱাৰ লগে লগে আমি হাইকোৰ্টে যিটো শেষ ৰায় দিলে তাত কিছু অস্পষ্টতা আছে কাৰণে ডিপাৰ্টমেণ্টৰ সিদ্ধান্ত লোৱাত অসুবিধা হৈছে গতিকে স্পষ্টতাৰ কাৰণে আমি পুনৰ হাইকোৰ্টত আপীল কৰিছোঁ এইটো ক্লিয়াৰ হ'লে আমি নিযুক্তিখিনি প্ৰদান কৰিম